কোনফালেনো যাম আর এই যুগর খাপ খুয়াই চলবলে যাওতে কি সমস্যা দেখা দিছে জাননে? হয় নহয় বাৰু? হয় হয়। ঢৌ যিফালে যায় সেইফালে যাব নালাগিব জানো? বৰষুণ যিফালৰ পৰা আহে ছাতি ছাতি সেইফালে ধৰিব লাগিব। হয় হয়, উপায় নাই। হয়, বুজিলি নে? অঁ বুজি পালোঁ। সেইবোৰে কথা বুজিছ, এতিয়া যাওঁ ৰবচোন। পিছত যুগৰ লগত খাপ খুৱাই নো এতিয়া কি কৰিবলৈ যায়? কি কৰিবলৈ যায় সেইটো কওকচোন। সেইটো এইটো কয়, আদাক দেখি উঠিলগে কেতুৰিয়ে বোলে মোকো খা মোকো খা। এই আমাৰ সেই দশা হোৱা নাই জানো? হয় হয়। এই ইন্দিকা আনিবলৈ যাওঁ, ইন্দিকা বুঝিছ, লৈ আহোঁ, উপায় নাই নহয়। আরে অন্তত কমচে কম আমারও মন এটা আছে ন? হে, আছে না নাই মন এটা? আছে আছে। তেতিয়াহলে ফুটি ফাটা করবলে মন এটা আছে, হয় না? নয় মানুষে এনেই ধরছে ইটিকিং করব, তো নয় পারিব তো এইয়াই বহত। তেতিয়াহলে দে দেই, মই লৈ আহোঁ। যাও যাও ভাল তো তহঁতর? ভাল ভাল, ঠিক আছে বাৰু। যাও। হ্যাঁ, ভবাই নাছিলো দেখোন, তলে তলে বহুতখিনি আগবাঢ়িলে বুড়া। বুড়াই যে কলে ইন্দিকা আনিম বুলি, ইন্দিকা গাড়ী বন্ধ হৈ যোৱা নাই জানো? আৰে ছেকেণ্ড হেণ্ডো আনিব পাৰে। আৰু এটা কথা, বুঢ়া মানুহবিলাকে আকৌ চাৰিচুকীয়াখনকে ইন্দিকা বুলি জানে, কিবা এল্ট' চেল্ট' নতুন উঠাই দিব পাৰে বুঢ়াই, বুঝছ নে? নামবোৰ তেনেকৈ নাজানেতো, চব যিমান চাৰিচুকীয়া গাড়ী আছে দেখিলে ইন্দিকা বুলিহে জানে। নহ'লে তোৰ হেৰিও ক'ব পাৰে, ক'ৰবাত ছেকেণ্ড হেণ্ড গাড়ীও পাই যাব পাৰে, ভাল পাই যাব পাৰে। মুঠতে কথা হ'ল বুঢ়াই যে চাৰিচুকীয়া গাড়ী এখন আনিব, এইটো খাটাং, এইটো খাটাং, কিবা এখন আনিব আজি, কিবা এখন ওলাই গৈছে যেতিয়া আনিব। গৈছ মুচনত একেবাৰে, এটা কাম কৰোঁ, যি হ'ব হ'ব, আমাৰ আবেলি কোটাটো মিলিলেই হ'ল, বুঢ়া গ'লে পাৰ্টি এটা বিচাৰি যাব লাগিব, বুজিছ? বুঢ়া কিন্তু দিয়া মানুহ, এল্ট'য়ে কিনে, ইন্দিকাই কিনে, জিপেই কিনে, যি কিনে কিনি থাকক, আমাৰ মুঠতে সন্ধিয়া কোটাটো মিলিলেই হ'ল। মিলিব, মিলিব, সন্ধিয়া বুঢ়া ঘৰত বহি থাকিব, ফূৰ্তি পাব মানুহ, বুজিছ নাই? বোলে কিবা এটা খৰচ দিয় পাৰ্টি নামত, নে কি কব লাগিব? আজি আৰু কেতিয়া যাবি, বোলে কাইলৈহে যাব লাগিব। কথাটো আজি আকৌ গাড়ী সেইবিলাক লেখা লেখি কৰি আনি পোৱালে চাগে সাতটা আঠটা বাজিব, কাইলৈ ওলাবি, বুজিছ নাই? কালিলৈ পাছবেলা বুঢ়া ঘৰত কোটাটো মিলাব লাগিব, বল গৈ থাকো। বুঢ়াইটো চলাব নাজানে, আনি কি কৰিব? আমি আহিব কাম কৰিছা বুলি আমি নাহিম না, ভিডিঅ' এটা বহকে বল, না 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 আমি ইয়াতে বহি পিটাই লও, লৈ আও পাৰ্টি আছে, পাৰ্টি পাৰ্টি, হে পাৰ্টি মানে মালটো দিলে হ'ল, বহক বহক, এতিয়া 1000 দিলে হ'ল, তিনটা 1000 দিলে হ'ব, হে 1000 দিলে, 1000 দিও কয় যে পাৰ্টি খাবলে, তো কিবা পাৰ্টিছ? অ কোৱা দে যে ধেমালি কৰে, জানিও নজনা ভাল নধৰিবলে, হে মালিক মানুহ, মালিক মানুহ, এসকিয়া দুসকিয়া নহয়, হে কমটো কাম কৰিছেনে আপুনি? হেতু মই একো ভুভা পোৱা নাই ও বোপাই, কাৰখনৰ ভিতৰত আছে, কাৰখনত, কাৰ ঘৰত আছে আপুনি দেখুৱাই দিয়কচোন, গাঁওখনৰ ভিতৰত প্ৰথম কিনা মানুহ আপুনি এই গাঁওখনত, প্ৰথম কিনা মানুহ, পাৰ্টিন নোলোৱাকে নেৰিম নহয়, কি চাই আছ? নাই নাই, নগাঁত ৰাখিছে, পুতেকৰ তাত ৰাখিলে, তাতে ৰাখিছে চাগে, পাৰ্টিটো কথা বুলি নহয়, পাৰ্টি আকৌ কিহৰ পাৰ্টি, এনে মোৰ ঘৰলৈ আহিলে তোৰ চাহ তাহ মই এখন নোগম নেকি? চাহে তামোলে খুৱাই এইবাৰ সন্তুষ্ট কৰিব নোৱাৰিব, টকা এহেজাৰ দিয়ক, আমি
মানে তোহতে কি কৈ আছ কি বকি আছ তোহতে জান এদিন দিব আমি তিনটা কোন ফুৰিবলৈ যাম দিব নে নিদিয়ে দিব এদিন মইতো চলাব চলাব মানে নহয় কি হল কথা কলি দিব এদিন চলাব এখন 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 যে আনিছে এখন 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 চলাব জানে তো কি আমি এদিন এখন মানে আমি এদিন ফুৰিবলৈ যাম কি এখন মানে আপুনি যে কিনিছে ইন্ডিকাখনৰ কথা কৈ আছো ও ইন্ডিকা খালি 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 ওই খালি ও ও ইন্ডিকা নেপালো নহয় আরে ইন্ডিকা নহয় রংডাল কিয় আনিছে নহয় নহয় মানে মই নুকুন্দু কৈছো যুগৰ লগত খাপ খাই চলিবলৈ যাওঁতে পকা চুলি খোৱাল দেখিলে হাহে নহয় চবে লৈডাল গুড়া হল মই সেই সবেই কলে যে আপুনি সেই ইন্ডিকা ইন্ডিকা ঘঁহিব মই ইন্ডিকা আনিবলৈ গ'লোঁ দোকানত গৈ পাইছোঁ যে কৈছে কি কি ইন্ডিকা লাগে মোৰ মই হেৰি নহয় এই যে ৰং কলাটো তাৰপিছত মোক দি পঠিয়াইছে কৈছে সেইটো নাই এইটো আৰু ভাল অ' খা এতিয়া এই লগাই খা এ খা প্ৰভু ক'তে মৰো হাই তোহঁতে মানুহ মানুহ মই যাওঁ নেকি জিয়াই জিয়াই মাৰিবি অ মই হবলা সেই এইখন ল'ব পৰা হৈছো গাৰ্নিয়া গাৰ্নিয়া হা হে প্ৰভু এতিয়া বুজিলি হ'ল বুজিলো হা আপুনি কথা